নমস্কাৰ, আমাৰ এই চেনেলত এটা নতুন শিতান আৰম্ভ কৰিবলৈ লৈছোঁ। শিতানটিৰ নাম হৈছে জীৱন বিষয়ক। এই শিতানত আমি জীৱন সম্পৰ্কত বিভিন্ন আলোচনা আগবঢ়াম, বিভিন্ন অভিজ্ঞতাৰ কথা আপোনালোকক জনাম বিভিন্নজনৰ। আজি মই আগবঢ়াম মই মোৰ জীৱনৰ এটা অভিজ্ঞতা, যিটো অভিজ্ঞতা বিশেষকৈ চাকৰি প্ৰাৰ্থীসকলে, চাকৰি প্ৰত্যাশীসকলে শুনাটো অত্যন্ত জৰুৰী। মোৰ জীৱনত যিবোৰ শিক্ষাগত অৰ্হতাৰ প্ৰমাণপত্ৰ, অৰিজিনেল প্ৰমাণপত্ৰ, সেই আটাইবোৰ নৰ্দমাত দলিয়াই পেলাইছিলোঁ। চৰকাৰী চাকৰি মোক নালাগে। কিয় নালাগে? কিয় মই সেই শিক্ষাগত অৰ্হতাৰ কাগজবোৰ পেলাই দিছিলোঁ? এই সম্পৰ্কত আজি মই মোৰ বাস্তৱ অভিজ্ঞতা আপোনালোকক ক'ম। যিসকলে চাকৰি বিচাৰি আছে বৰ্তমান, অসম চৰকাৰৰ বিভিন্ন বিভাগত বৰ্তমান কিছু পদ খালী হৈছে, বিজ্ঞাপন নিশ্চয় আপোনালোকে পাইছে। গতিকে সেই চাকৰি প্ৰাৰ্থীসকলে মোৰ এই অভিজ্ঞতাটো জনাটো খুবেই জৰুৰী। ইয়াত এটা ইতিবাচক দিশ আছে। আহক আমি ভিডিঅ'টোৰ মাজত আগবাঢ়ি যাওঁ। চৰকাৰী চাকৰিত জইন কৰাৰ আগতেই মই প্ৰায় 10 বছৰ কাল সংবাদ মাধ্যমত চাকৰি কৰিছিলোঁ। সেই সময়ছোৱাত 3খন দৈনিক কাকতত কাম কৰিছিলোঁ আৰু সেই সময়ছোৱাতেই বিভিন্ন চৰকাৰী চাকৰিৰ বিজ্ঞাপনো পাইছিলোঁ। কিন্তু কোনো এটা বিজ্ঞাপনতে মই এপ্লাই কৰা নাছিলোঁ। কিয় নাছিলোঁ? মুখ্য কাৰণ এটাই, চৰকাৰী চাকৰি পাবলৈ মোৰ হাতত টকা নাই। এপ্লাই কৰিব পাৰোঁ কাৰণ শিক্ষাগত অৰ্হতাৰ প্ৰমাণপত্ৰ মোৰ হাতত আছে। গতিকে এপ্লাই কৰাত মোৰ একো অসুবিধা নাই। কিন্তু এপ্লাই কৰিলোৱে যেনিবা চাকৰিটো পাম জানি, কাৰণ চাকৰি এটা পাবলৈ খোজ দিব লাগিব। এইটো আছিল মোৰ মনত সোমাই যোৱা এটা বদ্ধমূল ধাৰণা। আৰু সেইকাৰণে মই মোৰ চাকৰিৰ সময়সীমা, বয়সৰ সময়সীমা উকলি যোৱাৰ আগমুহূৰ্তলৈ কোনো বিভাগত এপ্লাই কৰা নাছিলোঁ। এবাৰ মই এপ্লাই কৰিলোঁ তথ্য আৰু জনসংযোগত, তেতিয়া মোৰ কেঞ্চেল হ'ল। কেঞ্চেল হোৱাৰ এটাই কাৰণ, মোৰ যিবোৰ ডকুমেণ্ট আছিল সেই ডকুমেণ্টবোৰত, চাৰ্টিফিকেটবোৰত মই চহী কৰি দিয়া নাছিলোঁ, অৰ্থাৎ এটাচ কৰা নাছিলোঁ। ছেল্ফ এটাচ কৰিলেও হয়, কিন্তু মই একো ধৰণৰ এটাচ কৰা নাছিলোঁ। জেৰেক্স কৰিছিলোঁ আৰু গাঁঠি দিছিলোঁ, যাৰ কাৰণে মোৰ কাগজ পত্ৰবোৰ কেঞ্চেল হৈছিল আৰু হোৱাটোৱে স্বাভাৱিক। আৰু তাৰপিছত মোৰ ব্ৰিটিছ নালাগিছিল, যে মোৰ যিহেতু ইচ্ছা নাই, বেলেগে মোক হেঁচা দিছিল যাৰ কাৰণে মই এপ্লাই কৰিছিলোঁ। গতিকে মই সিমান গুৰুত্ব সহকাৰেও লোৱা নাছিলোঁ। গতিকে চৰকাৰী চাকৰিৰ প্ৰতি মোৰ একো হেঁপাহ নাছিল, এৰি দিছিলোঁ। কাকতত কাম কৰি আছিলোঁ, ধুনীয়াকৈ চলি আছিলোঁ, আকালো নাই পৰালো নাই। কিন্তু এবাৰ কি হ'ল, তাৰ পিছৰ বছৰ আকৌ এডভাৰটাইজ ওলাল তথ্য আৰু জনসংযোগ বিভাগত। তেতিয়া মোৰ এজন বন্ধু নিবাৰণ কুমাৰ, বৰ্তমান তেওঁ NRHMত চাকৰি কৰি আছে, কেইমাহমান আগত সোমাইছে তেওঁ। তেওঁ খুব জোৰ দি ধৰিলে যে বিজয় দা, আপুনি এই পোষ্টৰ কাৰণে উপযোগী। তথ্য আৰু জনসংযোগৰ সেই পোষ্টটো আছিল ট্ৰেঞ্চলেটৰ, প্ৰুফ ৰিডাৰ, ছাব এডিটৰ, এই গোটেইকেইটা সাঙুৰি এটা পোষ্ট। মুঠ পোষ্ট আছিল 4টা খালী পোষ্ট। গতিকে মই বন্ধুজনক কৈছিলোঁ যে এইটোত মই এপ্লাই এইকাৰণেই নকৰোঁ কাৰণ 4টা পোষ্টৰ ভিতৰত মই যে পাম আশা কৰিব নোৱাৰোঁ, আৰু মোৰ হাতত এটকাও নাই দিব পৰাকৈ। তেতিয়া মোৰ বন্ধুজনে জোৰ জুলুম মোক গণেশগুৰিৰ গণেশ মন্দিৰৰ সন্মুখলৈ লৈ গৈছিল। মোৰ এতিয়াও মনত আছে, জুন মাহ, ঘামে ধুৱাই নিছে, অত্যন্ত গৰম। মোৰ বন্ধুজনে কৈছিল, পোৱা নোপোৱা পাছৰ কথা, এপ্লাই কৰি থোৱাত কি আপত্তি, এপ্লাই কৰিলেতো পইচা দিব নালাগে, গতিকে বলক আপুনি এই পোষ্টৰ কাৰণে যোগ্য, গতিকে এপ্লাই কৰিব লাগে।
তেওঁ মোক জোৰ জুলুম লৈ গ'ল। লৈ গৈ গণেশ মন্দিৰৰ সন্মুখত টেবুল পাৰি এজন ল'ৰাই ষ্টেণ্ডাৰ্ড ফাৰ্ম বিক্ৰী কৰি আছিল, খাম বিক্ৰী কৰিছিল। গতিকে মোৰ বন্ধু নিবাৰণ কুমাৰে নিজেই কিনিলে ষ্টেণ্ডাৰ্ড ফাৰ্ম, কিনি এখন হোটেললৈ লৈ গ'ল আৰু তাত সেইখন ফিল আপ কৰিলে। মই মোৰ ডকুমেণ্টবোৰ দিলোঁ কেৱল আৰু তেওঁ ফিল আপ কৰিলে। সেইখিনিতো এটা ঘটনা আছে। গণেশ মন্দিৰৰ সন্মুখত যিখন হোটেলত আমি লিখিছিলোঁ এপ্লিকেশ্যন, মানে ষ্টেণ্ডাৰ্ড ফৰ্মখন, সেই হোটেলৰ মালিকে আমাক জোৰ জুলুম খেদি উলিয়াই দিছিল হোটেলখনৰ পৰা, যে ইয়াতে লিখা পঢ়াৰ কাৰণে নহয়, মোৰ এখন হোটেলহে, কাষ্টমাৰ আহিব, গতিকে তোমালোকৰ লিখা মেলা কৰি থাকিলে কোন বহিব ইয়াত, গতিকে খেদি পেলাই উঠাই উলিয়াই দিছিল। আমি খালি চাই একাপৈ খাইছিলোঁ দুয়োজনে, কিন্তু আমাক তাত বহি লিখিবলৈ নিদিলে। আমিও আপত্তি নকৰিলোঁ, হ'ব দে, কপালত যি আছে তাকেই হ'ব, চাকৰি যে পাম আশা কৰিব নোৱাৰোঁ, এয়াই লক্ষণ, গোটেই ওলাই আহিলোঁ। আহি হাতীগাঁও লাইনত যিবোৰ ফাৰ্নিচাৰ দোকান আছে তাৰ কাষেদি এখন দোকান আছিল, ছোৱালী এজনী বহি থাকে, মানে জেৰেক্সৰ, তালৈকে গ'লোঁ। তাত ছোৱালীজনীক ক'লোঁ যে আমি অলপ লিখিম ষ্টেণ্ডাৰ্ড ফৰ্ম, ইয়াতে পাৰিমনে লিখিব। ছোৱালীজনীয়ে ধুনীয়াকৈ টেবুল এখন খালী কৰি দিলে, খুব গৰম, তেওঁ ফেনখনো আমাৰ ফালে ঘূৰাই দিলে, দি ক'লে যে ইয়াতে লিখক। অলপ আগতে আমি যিটো ব্যৱহাৰ পাইছিলোঁ হোটেলৰ মালিকজনৰ পৰা, এই ছোৱালীজনীৰ ব্যৱহাৰে আমাক সেইখিনি পাহৰাই পেলালে। আমি তাত কাগজ পত্ৰ ঠিক ঠাক কৰিলোঁ, লিখিলোঁ, খামত ভৰালোঁ আৰু লাষ্ট গেটৰ তথ্য আৰু জনসংযোগৰ অফিচলৈ আহি সেইখিনি জমা দিলোঁ। জমা ময়ো দিয়া নাই, মোৰ কাগজ পত্ৰবোৰ মোৰ বন্ধুজনে নিজেই বাকচত ভৰালে। মই গলমেলি চাই দেখিলোঁ বাকচটো, বাকচটোৰ গললৈকে এপ্লিকেশ্যন ফুল হৈ আছে, মস্ত বাকচ, এপ্লিকেশ্যন ফুল। মোৰ কাগজখন মোৰ বন্ধুজনে হেঁচি হেঁচি ভৰাইছে, তেওঁ দিছে, তেওঁ নিজৰ এখনো দিছে বেলেগ এটা পোষ্টত। তেতিয়া মই ভাবিছিলোঁ যে এই বাকচটোৱে ইমানবোৰ এপ্লিকেশ্যন লৈ আছে খাবতি, গতিকে মোৰখনে যে তাতে কিবা এটা আশাৰ বাট দেখিব আশা কৰিব নোৱাৰি, কাৰণ ইমানবোৰ কাগজৰ মাজত কেনেকৈ চাকৰিটো পাম। মাত্ৰ চাৰিটা পোষ্ট, হাজাৰ হাজাৰ ল'ৰাই চবলৈ এপ্লাই কৰিছে। গতিকে মই আশাটো প্ৰায় বাদ দি ওলাই আহিলোঁ। এটা সময়ত কলিং লেটাৰ আহিল, নাই কলিং লেটাৰ নাহিল, খবৰহে পালোঁ যে কলিং লেটাৰ পঠাইছে প্ৰাৰ্থীসকললৈ। পোষ্ট অফিচত খবৰ ল'লোঁ, নাই, আজিলৈকে মোৰ কলিং লেটাৰখন হাতত নপৰিল 13 চনৰ পৰা, আজি 22 চন। মই গম পাই অফিচৰ পৰা ডুপ্লিকেট এখন উলিয়াই ল'লোঁ কলিং লেটাৰ, তাৰপাছত লিখিত পৰীক্ষাত অৱতীৰ্ণ হ'লোঁ। মোৰ পৰীক্ষা হৈছিল আনন্দ একাডেমী ছুপাৰ মাৰ্কেটত, বহুত ল'ৰা ছোৱালী, পৰীক্ষা 4 ঠাইমানত হৈছিল, কেইবা হাজাৰ ল'ৰা ছোৱালীয়ে এপ্লাই কৰিছে। তেতিয়া মই ভাবিছিলোঁ যে ইমানবোৰ ল'ৰা ছোৱালীৰ মাজত মই খালী পকেটেৰে পৰীক্ষা দিবলৈ আহিছোঁ, মাত্ৰ 4টা পোষ্টত, গোটেই মোৰ দৰে মূৰ্খ কোন আছে, তথাপি মই পৰীক্ষাত বহিলোঁ। বহি পেপাৰখন চাই মই যিটো দেখিলোঁ, অতদিন মই যিবোৰ পঢ়ি আছিলোঁ, কাগজ পত্ৰ সংগ্ৰহ কৰিছিলোঁ, এটা কুৱেশ্যনো নাই পেপাৰখনত, মানে মোৰ কমন পৰা নাই এটাও। কিন্তু এটা কথা ঠিক, প্ৰত্যেকটা প্ৰশ্নই মই জানো, প্ৰত্যেকটা প্ৰশ্নৰ উত্তৰেই মই জানো, সেইটো মোৰ কাৰণে ভাল কথা। গতিকে 1 নম্বৰৰ সেই কাকতখন আৰম্ভণিৰ পৰা যিমান পাৰি মই নিখুঁতভাৱে লিখিবলৈ যত্ন কৰিলোঁ। এই যে মই ক'লোঁ যিবোৰ মই কিতাপ পত্ৰ সংগ্ৰহ কৰি পঢ়িছিলোঁ তাৰ এটা প্ৰশ্নও নাই, কিন্তু যিবোৰ প্ৰশ্ন আছে সেইবোৰ মই সকলো জানো। এই যে জানো,
এইটো মোৰ অভিজ্ঞতাৰ ফালৰ পৰা। মই যে কাকতত কাম কৰিছিলোঁ, বিভিন্ন লেখা মেলা পঢ়িছিলোঁ, কাকত পত্ৰত বিভিন্নজনে লিখে, সেইবোৰ চাওঁ, এডিটিং কৰোঁ, সেইবোৰ অভিজ্ঞতাই মোক কাম দিছে। গতিকে মই এফালৰ পৰা লিখিলোঁ আৰু তাত আজিকালিৰ দৰে OMR চিট নাছিল, এক নম্বৰী প্ৰশ্ন দুই এটা, লগতে এছে টাইপ দীঘল দীঘল প্ৰশ্ন উত্তৰ। গতিকে সকলো লিখি মেলি জমা দি গুচি আহিলোঁ। অকণমানো আশা নকৰা হ'ল, কাৰণ লিখাত ভাল হৈছে সঁচা, কিন্তু পকেটত মোৰ এক টকাও নাই। তাৰ পাছত কি হ'ল, ৰিজাল্ট ওলাল। ৰিজাল্টত দেখিলোঁ মোৰ ৰোল নম্বৰ 450, মোৰ OBC হয়, কিন্তু OBCত 450 নাই, নীল লিখা আছে পেপাৰত যিটো ৰিজাল্ট ওলাল। তেতিয়া মই ভাবিলোঁ যে নীলেই হ'ব, আৰু মই আগৰ পৰাই জানো হোটেলৰ মালিকজনে যিদিনাখন সেই দি পেলাই পঠাইছিল লিখিব নালাগে ইয়াত এপ্লিকেশ্যন বুলি, সিদিনাই গম পাইছিল যে মই চাকৰিটো নাপাওঁ। কিন্তু দেখিলোঁ তলৰ ফালে অপেন কেটেগৰী বুলি এটা কলম আছে, তাত 450 লিখা আছে। তেতিয়া মই ভাবিছিলোঁ যে OBCত নাই কিন্তু অপেন কেটেগৰীত আছে, তাৰমানে কি এইটো নিজত বেলেগ হ'ব, OBCটো নীল, মই OBCৰ মানুহ, গতিকে মই নাপাওঁ। তাৰ পাছতো মই কি কৰিলোঁ, তথ্য আৰু জনসংযোগৰ অফিচলৈ গ'লোঁ। তাতে গৈ তেতিয়া ছুপাৰিণ্টেণ্ডেণ্ট আছিল খালৈ বুলি এজন, কিৰণ খালৈ, যথেষ্ট ভদ্ৰলোক। তেখেতক মই লগ ধৰিলোঁ, লগ ধৰি ক'লোঁ কথাটো যে মই পৰীক্ষা দিছিলোঁ কিন্তু মোৰ নম্বৰটো এনেকুৱা আছে, OBCৰ মই কিন্তু অপেন কেটেগৰীতহে দেখিলোঁ, গতিকে OBCৰ 450টো নাই, গতিকে মোৰ পৰীক্ষাটো বেয়া হ'ল নেকি। তেতিয়া কিৰণ খালৈয়ে মোক আঠে পেঠে বহিবলৈ দিছিল, দি পেলাই কৈছিল যে তোমাৰ পৰীক্ষা অত্যন্ত ভাল হৈছে, সেইকাৰণে তুমি অপেন কেটেগৰীত সোমাইছা, তোমাৰ কাৰণে কোনো কোটা নাই, কোনো OBC নাই, তুমি অপেনত সোমাই গৈছা, গতিকে অত্যন্ত ভাল হৈছে তোমাৰ পৰীক্ষা। তেখেতে মোক চাহ খোৱালে, পৰীক্ষা দিছোঁ মই, চাকৰি বিচাৰি গৈছোঁ মই, কিন্তু তেখেতে মোক ওলোতে চাহ একাপ খুৱাই পেলাই পঠাই দিলে। তাৰ পাছত সাক্ষাৎকাৰ হ'ল, মৌখিক সাক্ষাৎকাৰ, আৰু মৌখিক সাক্ষাৎকাৰতো মোৰ চাগে যথেষ্টখিনি ভাল হৈছিল, কাৰণ যিবোৰ কথা সুধিছিল কোনো এষাৰ কথাই মই নাজানো বুলি ক'বলগা হোৱা নাছিল, আৰু মোক লৈ তেওঁলোক অত্যন্ত সুখী আছিল। 10 ছাৰ বাইদেৱে মোক সুধিছিল, বডিটোত আছিল তেওঁলোক, গতিকে তেওঁলোকক উত্তৰ দি মই ওলাই আহিছিলোঁ। তাৰ পাছত মই বৰ্তমান তথ্য আৰু জনসংযোগ বিভাগৰে চাকৰিয়াল, আৰু প্ৰমোশ্যন পাই এগৰাকী ৰাজপত্ৰিত বিষয়া হিচাপে সেৱা আগবঢ়াই আছোঁ। মই যে এই কথাখিনি ক'লোঁ তাৰ এটা বিশেষ কাৰণ আছে, চাকৰি প্ৰত্যাশীসকলে সেই কথাটো মনোযোগ দিয়া ভাল। মই আগতে কৈছিলোঁ মোৰ যিবোৰ শিক্ষাগত কাগজ পত্ৰ, প্ৰমাণ পত্ৰ, সেই আটাইবোৰ মই দলিয়াই পেলাইছিলোঁ নৰ্দমা হেৰিকিৰে, কাৰণ চৰকাৰী চাকৰিৰ প্ৰতি, চৰকাৰী চাকৰিৰ যিটো ছিষ্টেম, এইটোৰ প্ৰতি মোৰ চূড়ান্ত ঘৃণা বিতৃষ্ণা আছিল, যে চাকৰি এটা পাবলৈ হ'লে টকা দিবই লাগিব, এনেকুৱা এটা ধাৰণা আছিল। যিহেতু মোৰ হাতত টকা নাই, গতিকে মই কাগজ পত্ৰবোৰ পেলাই দিছিলোঁ নৰ্দমাত। তাৰ পাছত মই কেনেকৈ চাকৰিটো পালোঁ, সেয়া হৈছে কেৱল মোৰ পত্নীৰ কাৰণে। মই যেতিয়া সেইবোৰ পেলাই দিছিলোঁ নৰ্দমাত, তেওঁ মনে মনে বুটলি আনি জাপি থৈ দিছিল, আনকি বুটলি আনোতে দুখনমানক ছিঙিছিলোঁ চাৰ্টিফিকেটখনত, জোৰাই মেলি তেওঁ আকৌ লুকুৱাই থৈ দিছিল। যেতিয়া মোৰ বন্ধুজনে নিবাৰণ কুমাৰে মোক জোৰ দি ধৰিলে যে এই বস্তুত এপ্লাই কৰিবই লাগিব, কাৰণ আপোনাৰ কাৰণে উপযোগী এই বস্তু, আপুনি এই পোষ্টত সোমালে চৰকাৰক আপুনি ভালকৈ ছাৰ্ভিচ দিব পাৰিব, গতিকে আপোনাৰ কাৰণে
অত্যন্ত উপযোগী এই বস্তু। গতিকে তেওঁ জোৰ জুলুম মোক লৈ গৈছিল, নিবাৰণ কুমাৰে, আমি একেলগে কাষতে কাম কৰিছিলোঁ, চিপাজাৰৰ ল'ৰা, মোৰ কাৰণে তেওঁ ভগৱান হৈ আছে আজি। গতিকে তেওঁ যেতিয়া জোৰ দি ধৰিলে মিছেছে কাগজ পত্ৰ, আৰু তেতিয়া মই নিবাৰণ কুমাৰক কৈছিলোঁৱে যে মইতো কাগজ পত্ৰ চব পেলাই দিলোঁ ইতিমধ্যে, গোটেই মোৰ এপ্লাই কৰিবলৈ মোৰ একো নাই, গোটেই মোক নালাগে চাকৰি, প্ৰাইভেটতে কাম কৰিম, চলি যাব। তেতিয়া মোৰ পত্নীয়ে কাগজ পত্ৰবোৰ উলিয়াই দিছিল যে এইবোৰ এপ্লাই কৰক, তেওঁ জোৰ দিছিল আৰু এপ্লাই কৰিলোঁ। চাকৰিটো আজি বিনা পইচাত পালোঁ। মই আগতে কৈছোঁ যে ছুপাৰিণ্টেণ্ডেণ্টজনে মোক চাহ খোৱাইহে পঠাইছিল, মই কোনো কাকো একাপ চাহ খুৱাব লগা নহ'ল। গতিকে যিসকলে ভাবে টকা দিলেহে চাকৰি পায়, তেওঁলোকে আজিৰ পৰা এই কথাটো মূৰৰ পৰা উলিয়াই দিয়ক। ক'ৰবাত দুৰ্নীতি হ'ব পাৰে, একো ডাঙৰ কথা নহয়, কিন্তু চাকৰি নিদিয়াকৈও টকা নিদিয়াকৈও চাকৰি পাব পাৰে, মই নিজেই প্ৰমাণ। গতিকে য'ত যি পোষ্ট ওলায়, চাকৰিৰ বিজ্ঞাপন পোৱা যায়, চাকৰি প্ৰত্যাশীসকলে সকলোতে এপ্লাই কৰক। আপোনাৰ কাম এপ্লাই কৰা, পোৱা নোপোৱা পাছৰ কথা। গীতাৰ যে কৰ্মযোগটো আমাক কৰিবহে দিছে, ফলাফলটো আশা কৰিব দিয়া নাই, সেইটো নিজৰ হাতত নাথাকে। গতিকে পোষ্ট ওলাইছে, ভেকেঞ্চি ওলাইছে, আপুনি এপ্লাই কৰক। আপোনাৰ কাম কেৱল এপ্লাই কৰা, পোৱা নোপোৱা পাছৰ কথা। দেখিব আপুনি এদিন ছাকচেছ হ'বই। মই এৰি দিছিলোঁ আশা, কিন্তু মোৰ বন্ধুজনে ভগৱানৰ দৰে মোৰ সন্মুখত খাৰা হৈছিল। পত্নীয়ে পেলাই দিয়া চাৰ্টিফিকেটবোৰ মনে মনে বুটলি আনি ৰাখি থৈ দিছিল, যদি নথলে হয় তেনেহ'লে হয়তো আজি মই এনেদৰে এটা চৰকাৰী চাকৰিত সেৱা আগবঢ়াই থাকিব নোৱাৰিলোঁ হয়। গোটেই ভুল নকৰিব, আপোনাৰ শিক্ষাগত অৰ্হতা আছে, আপোনাৰ যোগ্যতা আছে, আপুনি সেই পোষ্টৰ কাৰণে উপযুক্ত, গতিকে এপ্লাই কৰক। পোৱা নোপোৱা সেইবোৰ ভাবি লাভ নাই, আপোনাৰ কপালত যদি আছে পাবই। এইখিনিতে মই মোৰ চাকৰিটো যেতিয়া পাইছিলোঁ, তেতিয়া সেই বিভাগটোত কোনো এগৰাকী মানুহে মোৰ চিনাকি নাছিল। পেপাৰত বিজ্ঞাপন পাইছিলোঁ, পৰীক্ষা দিছিলোঁ, পাছ কৰিছোঁ, আৰু পাছ কৰাৰ পাছত সেই অফিচটোলৈ গৈ দেখিলোঁ এগৰাকী বাইদেউ ওচৰলৈ গ'লোঁ, আমি একেলগে একেখন হাইস্কুলতে পঢ়িছিলোঁ, মোতকৈ অলপ ছিনিয়ৰ আছিল, মঞ্জুৰাণী ডেকা। তেওঁ মোক সুধিলে যে তুমি কিয় আহিছা, তেতিয়া মই ক'লোঁ যে মই পাছ কৰিলোঁ এনেকুৱা এনেকুৱা। তেওঁ আচৰিত হৈছিল যে মোক কিয় কোৱা নাই অতদিন। মই বোলো আপুনি ইয়াতে আছে বুলি মই নাজানো, কোন মানুহ ক'ত আছে মই নাজানো, পেপাৰত এপ্লাই কৰি দেখিলোঁ, এপ্লাই কৰিলোঁ আৰু ৰিজাল্ট ওলাইছে। তেওঁ যথেষ্ট সুখী হৈছিল যে উপযুক্ত পোষ্টেই তুমি পাইছা। আৰু সেই সময়তে মই মানসিকভাৱে বহুত ছাপোৰ্ট পাইছিলোঁ আৰু দুগৰাকীমান ব্যক্তিৰ পৰা, নাম ল'ব লাগিব, বংকিম ভাগৱতী, তেখেতে মোক যথেষ্ট মানসিকভাৱে ছাপোৰ্ট কৰিছিল। আৰু তেখেতক লগ পাইছিলোঁ নগেন গগৈ নামৰ আন এগৰাকী ব্যক্তিৰ পৰা, যিগৰাকী ব্যক্তিও মোৰ কাৰণে ভগৱান সন্দেহ। কাৰণ মই এখন অন্তৰীপ বুলি গল্পৰ সংকলন উলিয়াইছিলোঁ আৰু সেই গল্পৰ সংকলনখনত তেখেতে গল্প লিখিছিল, সেই সূত্ৰে তেখেতৰ লগত চিনাকি। আৰু যেতিয়া মই এপ্লাই কৰিছিলোঁ তেতিয়া তেখেতে যথেষ্ট মোক উৎসাহ দিছিল যে তুমি এপ্লাই কৰাটো ভাল হৈছে, এই পোষ্টটো তোমাৰ কাৰণে উপযুক্ত। তাৰপাছত তেওঁৰ মুখেৰেই মই শুনিছিলোঁ বংকিম ভাগৱতীৰ নাম। তেখেতে মোক কৈছিল যে সেই ডিপাৰ্টমেণ্টত বংকিম ভাগৱতী বুলি এজন মানুহ আছে, তুমি লগ কৰা, তেওঁ তোমাক কিবাকিবি নজনা কথা বুজাই দিব। হয়, তেখেতে মোক যথেষ্ট মেণ্টেলি ছাপোৰ্ট কৰিছিল আৰু মোৰ বিষয়ে তেওঁ জানিছিল। সেইকাৰণে মই কৈছোঁ কাৰ কেতিয়া কি হয় ধৰিব নোৱাৰে,
ৰথৰ চকৰি ঘূৰে, গতিকে ভাগ্যৰ চকৰি ঘূৰে। আপুনি যে ভাবি আছে টকা দিব লাগিব, গতিকে এপ্লাই নকৰোঁ, কৰি লাভ নাই, একেবাৰে ভুল ধাৰণা। এপ্লাই কৰক, চিনাকি মানুহ নাই, কোনো কথা নাই, মোৰো নাছিল। তাৰ পাছত মোৰ চিনাকি মানুহ ওলাল যিসকলে মোক মেণ্টেলি ছাপৰ্ট কৰিলে, মোক বুজাই দিলে চাকৰিটো সম্পৰ্কত যে অমুক অমুক কৰিব লাগে, তুমি পাৰিবা। গতিকে সেইকাৰণে মই কৈছোঁ, যিসকল উপযুক্ত, যাৰ শিক্ষাগত অৰ্হতা আছে, প্ৰমাণপত্ৰ আছে, সেই ছাত্ৰ ছাত্ৰীসকলক, সেই শিক্ষাৰ্থীসকলক, সেই চাকৰি প্ৰত্যাশীসকলক মই কৈছোঁ, আপোনালোকে এপ্লাই কৰক, চৰকাৰৰ চাকৰি ওলাইছে, বাকীবোৰ পাছৰ কথা। জীৱনৰ টাৰ্ণিং পইণ্ট ক'ৰ পৰা আৰম্ভ হয়, ক'ত আৰম্ভ হয়, কেতিয়া আৰম্ভ হয় আমি কোনেও নাজানো, গতিকে নিজৰ কাম কৰি যাব লাগে। আজিলৈ ইমানতে সামৰিছোঁ। যদি কথা আমি ভাল পাইছে, এটা লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি থ'ব। আজিলৈ সামৰিছোঁ, ধন্যবাদ।